কিন্তু বরফন দিব সাগে কিন্তু হলেও এটা ব্লগ বনাই দিছো আর আরে আগত কি নখরামি করি গৈ আছে সাই থাকক এবিলা দেখিছে কেনেগা নখরামি করি গৈ আছে हेलो गाइज वेलकम बैक टू माय यूट्यूब चैनल हसु ब्लॉग। तो आज वीडियो तो स्टार्ट करिसु आकाश घर पर और मैं इतना आकाश तक और तार पिछत इतना आम गई आसो एक जगत ऊल तो इतना आम गई आसो एक जगत ऊल इने फुरने अलग सन्धिया तो फार्ष्टे फील आप कर लगे और तार पद ऊलम। तो कि खबर आपन लोग भल आने सकोबूर आशा करूँ जो सकोबूर भले आसे जन और मोरू भले। तो बहुत दिन पिछड़ा आज भिडिओ बन आसो एक ब्लग दीपा ना तारबे बेहस नपा और एक बीजीओ आसो तो गाँव भल ना इन सरणे एक ब्लग स्लग दीपा ना भिडिओ बनबा ना। तो आज बतर तो अलग बार वेदार तो बेहद आज कि बरखुण दी सगे कि हम एट ब्लग बनाय अरे आगत कि नखरामी कर गई आसे चाय थक ये देखिसे के नखरामी कर गई आने के चल बेलेगक डिस्टार्ब दिया वे कि मार से सब छापी रईडार और आम दूजन इतना लग पाई अलग आगते दिन। तो दोपरिया लग पाई के आम इतना भाई अलग ऊल् तार अलग चिल तिल मारि तो और एक कौ जो ना तो भिडिओ बनवा ना और बतर बेह बरखुण थके गोटे दिन तो ये बरखुण रोदे एक मानने ब्लग दीपा ना भिडिओ बनबा ना और मनो ना और गो बेहतर कम बीजी तो बहुत खी पीछे आज अलग फ्री पाई तो इतक जब दू नर लगत रेस खेल गलते मर हेलमेट दुटा लैसे कि हेलमेट पिंधा ना और रोड सेफ्टिर ऊपर एने ध्यान दी है माना ब्लगार देखिले हल यूट्यूब भाई से ब्लगार गई तो सरकार मैं देखा अलग तो आम देखा दरकार ना आम इतना नर्मेलि अलग चिल मार गई तो ये आम नक और रोड सेफ्टिर ऊपर ध्यान दूँ गए तो बेहद कथा। तो इतना फील आप तो करम डिपो आ पाल और तार पास ऊल् जा तो हेपिने गुस गल लेफ्ट साइडे बाप रे भीड़ लगी गई है देखल तो एतिया होई गल सब कम्प्लीट और एतिया फ्यूलअप सिउलअप कराई ललो एतिया आमी उलाई जाओ और अलग फुरी आहो तो चिल मारी आहो मूड फ्रेश करी आहो और कथाओ हबो आमार गतिके चाय थाकक ब्लग तो बहुत दिन पिछत आज भिडिओ बनाइछो तो भिडिओ तो चाय थाकिबो एंड लैके और नतुन ब्लग आहिबो एक दिनते सोनकाले और एक दिन अलग ध्यान दिम ब्लगर ऊपर भिडिओ ऊपर। तो हे आरो गातो भाल देखिले भिडिओ बनाय भाल लागे मन जाय तो हे आरो आरो बरखुन रोहन दि थाके तो हे कारणे उलाव मन ना जाय तनेके आरो भिडिओ बनाबोले मन ना जाय। तो एतिया आमी गय आसु बेसेरिया आरो माजगाव होइ केने बेसेरिया गय आसु। तो एतिया टाइम होइसे किमान
6:10 হৈছে আৰু ঠাণ্ডা ঠাণ্ডা বতাহ মাৰি আছে আৰু বতৰটো ৱেডাৰটো বেয়া ক্লাউডি ৱেডাৰ আৰু এই চাক লাইট চাইন নজলে দেখিছে আন্ধাৰ হৈ গৈছে কিন্তু হল হল হেডলেম্প জ্বলোৱা নাই আৰু আহি আছে এনেকৈ তো যিসকলে ইয়াৰ প্ৰিভিয়াছ ভিডিঅ'বোৰ চাইছিলে তেওঁলোকে গম পাই হয়তো যে আন্তৰিখা আমাৰ এটা ৰাইড প্লেন হৈ আছিলে তো প্লেনটো অলপ চেঞ্জ হ'ব অলপ প্লেনটো চেঞ্জ হ'ব পাৰে ঠিক নাই আৰু আমি যোৱা কথা আছিল ওদালগুৰিয়ে আৰু ওদালগুৰিয়ে যাম চাগে তো এতিয়ালৈকে কনফাৰ্ম হোৱা নাই যোৱাটো যাম কিন্তু ওদালগুৰিয়ে যাম নে কোন যাম সেইটো কনফাৰ্ম হোৱা নাই আৰু ৰাইডটো প্লেন হৈ আছে গতিকে চাব পাব সোনকালে সেইটো ব্লগো ইয়াৰ পৰা মই ভিডিঅ'ত অলপ মন দিব লাগিব আৰু এইকেইদিনৰ পৰা ভিডিঅ'বোৰ মই আনিবলৈ চেষ্টা কৰিম আৰু দিনত তেনেকৈ ব্লগ কৰাই নহয় তেনেকৈ ভিডিঅ' বনোৱা নহয় কাৰণ দিনত বহুত বিজি থাকোঁ সেই সময় পালে অলপ সন্ধিয়াই সময় পাওঁ গতিকে মোৰ চেনেলত যিমানবোৰ বেছিভাগ ভিডিঅ'ই মোৰ হয়তো নাইট ব্লগেই আছে নাইট ভিডিঅ' তো সেয়াই আৰু যে সন্ধিয়া টাইম পালে অলপ ফ্ৰী হ'লে ওলাই আহোঁ গতিকে সেইটোৱে আৰু দিনতো বিজিয়ে থাকোঁ তো এইবাৰৰ পৰা ট্ৰাই কৰিম যে দিনত ভিডিঅ' দিয়াৰ ডে ব্লগ চাওঁ কিমানখিনি কৰিব পাৰোঁ আপোনালোকৰ কাৰণে আৰু চাই থাকিব আপোনালোকে আৰু এয়া আহি পাইছোঁ আমি এতিয়া পৰ্বতীয়া আৰু এইখিনি জেগাত বহুত শান্তিময় জেগা হয় এয়া ৰাস্তাত কি কৰি মাল খাই আছে দেখিছে আপোনালোকে সন্ধিয়া সন্ধিয়া দেখিছে নহয় মাল খাই নাম বদনাম কৰি দিছে তেজপুৰৰ নাম ডুবাই দিছে এইবোৰ ল'ৰাই ৰাতি এইখিনি জেগাত আহি বেছি ভাল লাগে দিনত আহিও ভাল লাগে কিন্তু ৰাতি বেছিহে ভাল লাগে এয়া চাওক চাৰিও চাইডে ঘৰ আৰু মাজত ৰাস্তা আৰু এইটো গাঁৱৰ ৰাস্তা গতিকে পূৰা চুনচান আৰু ইয়াতে কোনো গাড়ী ঘোঁৰা তেনেকৈ নাহে আৰু সেইকাৰণে এইপিনে আহি বহুত ভাল লাগে আৰু আমিও এতিয়া সেইকাৰণে আহিলোঁ আৰু অলপ আগলৈকে যাম তাৰপিছত বেক হ'ম বেক হৈ কিনে মানে কিবা এটা খাম তাৰপিছত বেক হ'ম আৰু বেক হৈ কিনে লাহে লাহে গৈ থাকিম আৰু এয়া দেখিছে গাঁত গোট ৰাস্তা আহি গ'ল আগতে এই ৰাস্তাটো বহুত ভাল আছিল আজিকালি অলপ বেয়া হৈ গৈছে চাৰ্জত দিব লাগিব কিয় তো ইয়াতে অলপ ৰখিছিলোঁ আৰু কিবা কিবি খালোঁ আৰু এতিয়া আমি বেক হৈ আছোঁ তো এয়াই আৰু অলপ টাইম চিল মাৰিলোঁ অলপ টাইম ৰখিলোঁ আৰু এতিয়া চিধা ঘৰত যাম তাৰপিছত কাম কেইটামান আছে কিন্তু লগ কৰোঁ কি নাই ঠিক নাই আৰু এইপিনে এপাক সোমাই কেনে যাওঁ কিবা এটা চাব লগা আছিলে সেইকাৰণে চাওঁ তাৰপিছত আৰু ইয়াত মিলিটাৰী কেম্প আছে আৰু এই জেগাটো সেইকাৰণে পৰিষ্কাৰ বহুত ধুনীয়া সুন্দৰ আৰু এতিয়া আমি বেক হৈ আছোঁ আৰু বেক হৈ ঘৰত যাম ঘৰত গৈ কিবা কিবি কাম আছে অলপ সৰু সুৰা আৰু সেইখিনি কৰিম তাতে ল'ৰা কেইটামানক লগ পাইছিলোঁ আমাৰ বয়সৰে হ'ব আৰু সিহঁতে সুধিলে যে ইউটিউবত ভিডিঅ' বনাই আছে নেকি তো ভাল লাগে কেতিয়াবা এনেকৈ আহি ঘপককৈ ধৰক সোধে যে ইউটিউবত চেনেল আছে নেকি তো ভাল লাগে আৰু ময়ো ক'লোঁ সিহঁতক যে হৰ্ষুক ব্লগ নামৰ চেনেলটো আছে হ'ল তো সেয়াই আৰু আপোনালোকেও আগুৱাই নিব যিমানখিনি পাৰে ছাপোৰ্ট কৰি যাব
কমেন্ট কৰি জনাব যে ভিডিওটো কেনেকুৱা লাগিল, আৰু আপোনালোকে জনালে কমেন্ট কৰি তেতিয়া আমি প্ৰেৰণা পাওঁ যে আৰু এটা নতুন ভিডিঅ' আগলৈ দিওঁ। তো সেয়াই আৰু, ভিডিঅ'টো চালে এবাৰ চাই কেনে কমেণ্ট কৰি যাব। আৰু আহি পালোঁ এতিয়া আকাশৰ ঘৰত, আৰু অলপ টাইম পিছত লগ পাই আছোঁ আপোনালোকক। তো এতিয়া ওলাই গ'লোঁ আকাশৰ ঘৰৰ পৰা, আৰু ইয়াতে অলপ টাইম ৰখিলোঁ, কিবা কিবি আৰু খালোঁ, আৰু এতিয়া যাওঁ ঘৰত ডাইৰেক্ট, কাৰণ কাম কিছুমান আছে ঘৰতে কৰিবলৈ, আকৌ ফিউল আপ কৰাব লাগিব। এতিয়া নকৰা, অলপ পিছত আহি কৰাম, এতিয়া ফাৰ্ষ্টে ঘৰত যাওঁ। পিন্ধি এতিয়া শ্বৰ্ট মাৰিম। বালি আছে, আৰু বালিত মই মাৰিব নোৱাৰোঁ কৰ্ণাৰিং, কাৰণ মোৰ টায়াৰত গ্ৰিপ নাই, সেইকাৰণে বালিত ৰখিব লাগিবই। আৰু অকলে থাকিলে এনেকৈ চলাব পাৰোঁ, আৰু অকলে থাকিলে মানে অকলে থাকিলে প্ৰব্লেম নহয় মানে, কাৰণ পিছপিনে বহি লগৰবিলাকে নহ'লে কৈ থাকে যে ভাই শ্ল' চলা শ্ল' চলা, আৰু এনেকৈ চলাবলৈ নালাগে একচুৱেলি, কাৰণ এনেকৈ চলালে অলপ প্ৰব্লেম হৈ যায়। আৰু এইটো বাছ আমি ইমান দিন এইটো ৰাস্তাত চলাই আছোঁ, সেইকাৰণে আমাৰ মানে হাত আহি গৈছে, আৰু এনেকুৱা ঘৰত ট্ৰাই নকৰিলেই হ'ল। আৰু এতিয়া ঘৰ পাবলৈ বেছি টাইম নাই, তো ঘৰ পাই যাম। তো আজি ব্লগটো এয়াই আছিলে, আৰু সোনকালে নেক্সট ব্লগ আহিব। তো আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিম, আৰু এতিয়া ঘৰত যাম, তাৰপিছত এডিট কৰিব লাগিব, আৰু এডিট কৰি কেনে ব্লগটো আপলোড কৰিব লাগিব সোনকালে। তো আজি ভিডিঅ'টো ইমানটোৱে, আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিম। তো নেক্সট ব্লগত লগ পাই আছোঁ, তেতিয়ালৈকে বাই বাই গাইজ, টেক কেয়াৰ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেন্ট কৰিব, আৰু চেনেলটো সাবস্ক্রাইব কৰিব, আৰু লগ পাই আছোঁ নতুন এটা ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই গাইজ, টেক কেয়াৰ।